এই থাম্বনেল দেখি আপুনি হয়তো ভাবিছে ধোনিয়ে ম্যাচ ফিক্সিং কৰিছিল নেকি আৰু সেইটো এটা প্ৰশ্ন যি প্ৰশ্নটোক লৈ এটা সোশ্যাল মিডিয়াত তুলপাৰ লাগিছে এই বিষয়টোৰ প্ৰশ্ন উত্থাপন কৰিছিল কোনে কৰপৰা আহিল আমি আজিলৈকে এনে ধৰণৰ কথাৰ কোনো প্ৰাসংগিকতা দেখা নাছিলোঁ সেই প্ৰাসংগিকতা হঠাৎ কিয় আহিল কৰপৰা এমএছ ধোনিয়ে মহেন্দ্ৰ সিং ধোনিয়ে ম্যাচ ফিক্সিং কৰাৰ কথা আহিল সেইগৰাকী এমএছ ধোনি যিগৰাকী এমএছ ধোনিয়ে কি গেম খেলে সেই গেমটোৰ কাৰণে এটা কেন্দ্ৰিক ক্ৰাশ 300 মিলিয়ন ডাউনলোড হৈছে কেন্দ্ৰি ক্ৰাশে কৈছে যে মহেন্দ্ৰ সিং ধোনিৰ কাৰণে আমি কেন্দ্ৰি ক্ৰাশ ভাৰতত লঞ্চ কৰি চলিব পাৰিছোঁ আনকি এয়া মাত্ৰ এটা উদাহৰণ শেহতীয়া মহেন্দ্ৰ সিং ধোনিৰ বিষয়ে কৈ কৈ আপুনি শেষ কৰিব হয়তো নোৱাৰিব এগৰাকী ক্ৰিকেট ভালপোৱা ক্ৰিকেট প্ৰেমী হিচাপে আৰু সেইগৰাকী মহেন্দ্ৰ সিং ধোনিৰ নেতৃত্বতে য'ত T20 আমি খিতাপ দখল কৰিছোঁ য'ত ওৱান ডে ইণ্টাৰনেশ্যনেল আমি খিতাপ দখল কৰিছোঁ সেইগৰাকী মহেন্দ্ৰ সিং ধোনিয়ে মেচ ফিক্সিং কৰিছিল কিমান দূৰ আপুনি এই কথাষাৰ মানি ল'ব পাৰে স্বাভাৱিকতে এনেধৰণৰে এক প্ৰতিক্ৰিয়াৰ সৃষ্টি হ'ল সৰ্বত্ৰ যেতিয়া ওলাল যে মহেন্দ্ৰ সিং ধোনিয়ে মেচ ফিক্সিং কৰিছিল জনাম আপোনাক সবিস্তাৰে আপুনি বিশেষ সম্প্ৰচাৰ চাবলৈ আৰম্ভ কৰিছে মই কৃপাঞ্জল ৰাজবংশী আৰু সেয়া হৈছে খবৰটো আপোনাক এগৰাকী IPS বিষয়াৰ জনাওঁ তেখেতে যেতিয়া মহেন্দ্ৰ সিং ধোনি কেপ্টেইন হৈ আছিল তেতিয়া তেখেতে দাবী কৰিছিল যে মহেন্দ্ৰ সিং ধোনিয়ে মেচ ফিক্সিং কৰিছে আৰু লগে লগে তোলপাৰ লাগিল সৰ্বত্ৰ বিষয়টোক লৈ বিচৰাধীন হ'ল আৰু তাৰ পাছত মাদ্ৰাজ উচ্চ ন্যায়ালয়ে বিষয়টো ভিত্তিহীন বুলি ক'লে আৰু এওঁক 15 দিনৰ জেললৈ নিক্ষেপ কৰিলে এতিয়া স্বাভাৱিকতে আপুনি জানিব বিচাৰিব এগৰাকী IPS বিষয়া কোন কিয় কেনেকৈ বিখ্যাত জি সম্পথ এইগৰাকী জি সম্পথ 2014 চনত যেতিয়া IPLৰ জোৱাৰ উঠিছিল যেতিয়া মহেন্দ্ৰ সিং ধোনিয়ে চেন্নাই ছুপাৰ কিংছক অধিনায়কত্ব দি আছিল অধিনায়কত্ব কৰিছিল অধিনায়ক হৈছিল তেওঁ নেতৃত্ব দিছিল সেই মুহূৰ্তত 2014 চনত তামিলনাডুৰ CIDৰ এইগৰাকী উচ্চপদস্থ বিষয়া আছিল জি সম্পথ আৰু তেওঁ অভিযোগ আনিছিল যে মহেন্দ্ৰ সিং ধোনিয়ে মেচ ফিক্সিং কৰিছে আৰু তাৰ পাছতে হৈছে লাগিল সকলোৰে মাজত বিষয়টো চৰ্চা হ'ল মাজতে সেই কথা যদিও সকলোৱে গুৰুত্ব নিদিলে কাৰণ গুৰুত্ব দিবলগীয়া কথা নহয় সকলোৱে মহেন্দ্ৰ সিং ধোনিক যি ধৰণে ভাল পায় সেই ভাল পোৱাৰ কথা যদি আপোনাক কালিৰ আজিৰ আৰু শেহতীয়া কওঁ তেন্তে মহেন্দ্ৰ সিং ধোনিৰ নামত থকা জাৰ্চি নম্বৰ 7 আপুনি হয়তো খবৰটো ঘূণাক্ষৰে গম পাইছে জাৰ্চি নম্বৰ 7 এতিয়াৰ পৰা তেওঁক সন্মান জনাই কোনেও নিপিন্ধে মহেন্দ্ৰ সিং ধোনিক BCCI এয়া এক সন্মান আগবঢ়াইছে যি সন্মানৰ দ্বাৰা জাৰ্চি নম্বৰ 7 এতিয়াৰ পৰা কেতিয়াও কোনো খেলুৱৈয়ে ভাৰতত নেখেলে আৰু এয়া হৈছিল তেণ্ডুলকাৰৰ ক্ষেত্ৰতো শচীন তেণ্ডুলকাৰে 10 নম্বৰ জাৰ্চি পিন্ধে 10 নম্বৰ জাৰ্চিও কোনো কাৰণত কেতিয়াও কোনো ব্যৱহাৰ কৰা নাছিল তেওঁক সন্মান জনায় আৰু একেদৰে এতিয়া জাৰ্চি নম্বৰ 7ৰ ক্ষেত্ৰতো BCCIয়ে এই সিদ্ধান্ত গ্ৰহণ কৰিছে সেয়া কিমান ভাল খবৰ ইমান সন্মান ইমান ৰেচপেক্ট ক্ৰিকেটৰ ভগৱানৰ পাছত মহেন্দ্ৰ সিং ধোনি আৰু ইমান সন্মান দিয়া এগৰাকী নিখুঁত এগৰাকী পাকৈত তেওঁৰ বিষয়ে হয়তো বিশেষণ দি মই আমি আপুনি শেষ কৰিব নোৱাৰিম তেনেকুৱা এগৰাকী স্বনামধন্য খেলুৱৈ মেচ ফিক্সিং কৰিব পাৰে স্বাভাৱিকতে কোনেও সেই কথা বিশ্বাস কৰিব নোৱাৰে আৰু সেইটোৱে হ'ল মাদ্ৰাজ উচ্চ ন্যায়ালয়ত যেতিয়া এই বিষয়টোৰ নিষ্পত্তিৰ কাৰবাৰ চলিল চৰাৰ পাছত মাদ্ৰাজ উচ্চ ন্যায়ালয়ে এই কথাৰ ওপৰত পতীয়মান হ'ল যে IPS জি সম্পথে যিটো অভিযোগ আনিছে মহেন্দ্ৰ সিং ধোনিৰ বিৰুদ্ধে সেয়া ভুৱা গতিকে তেওঁ ডেফিনেটলি ইয়াৰ শাস্তি ভোগ কৰিব লাগিব আইন সকলোৰে বাবে সমান সেয়া মহেন্দ্ৰ সিং ধোনি নহয় আপুনি মই সাধাৰণ কোনো ব্যক্তি হোৱা হ'লেও তেওঁ হয়তো এই শাস্তি ভোগ কৰিব লাগিলহেঁতেন কিন্তু যিহেতু মহেন্দ্ৰ সিং ধোনি গতিকে এই লাইমলাইটত আহিছে বিষয়টো আৰু তাৰ পাছত তেওঁ 15 দিনৰ বাবে জেললৈ যাব লাগিব কিন্তু এই বিষয়টোৰ অন্তৰালত ন্যায়ালয়ে আনকি এই কথাও কৈছে দুজনীয়া বিচাৰপীঠ এছ এছ সুন্দৰ আৰু ন্যায়াধীশ সুন্দৰ এই দুয়োগৰাকী দুজনীয়া বিচাৰপীঠে সিদ্ধান্ত গ্ৰহণ কৰি কৈছে যে 30টা দিনৰ পাছত তেখেতক কাৰাগাৰলৈ নিক্ষেপ কৰা হ'ব আপোনাৰ এতিয়া প্ৰশ্ন হ'ব যে এই 30টা দিন মাজত কিয় 30টা দিনৰ কাৰণ হৈছে যে তেওঁ নিজকে শুদ্ধ বুলি প্ৰমাণ কৰিবলৈ বা ন্যায়ালয় ভুল বুলি প্ৰমাণ কৰিবলৈ তেওঁৰ হাতত 15টা দিন থাকিব
তেওঁ সেই 15টা দিনত নিজকে যদি শুদ্ধ প্ৰমাণ কৰিব পাৰে বা ন্যায়ালয়ে দিয়া ৰায় ভুল বুলি প্ৰমাণ কৰিব পাৰে তেতিয়া হলে তেওঁৰ শাস্তিৰ ম্যাদ কমিব গতিকে কাৰো ওপৰত জাপি দিয়া বা নিৰপেক্ষ হবলৈ যত্নপৰ হৈছে ন্যায়ালয় একপক্ষীয় হ'ব বিচৰা নাই গতিকে তেওঁকো সময় দিয়া হৈছে পুনৰবাৰ যে আপুনি আপোনাক প্ৰতিনিধিত্ব কৰি বা আপুনি ভুল নে শুদ্ধ সেই কথা প্ৰমাণ কৰিবলৈ আপোনাক সময় দিছো সেইখিনি সময়ৰ ভিতৰত কিন্তু যদি আপুনি দিব নোৱাৰে তেতিয়া হলে এই 30 দিনৰ পাছত 15 দিনৰ বাবে জেললৈ যাব লাগিব এই গৰাকী আইপিএছ বিষয়া জি সম্পত জি সম্পতে এইখিনি কাণ্ড কিয় কৰিবলগা হল বা এইখিনি হাতত লবলগা কিয় হল সেয়া হৈছে 2013 চনত তেওঁ আইপিএলৰ এই সমগ্র প্রক্রিয়াটোৰ লগত তেওঁ কাম কৰিছিল নিছে ওচৰৰ পৰা এগৰাকী বিষয়া হিচাপে কাম কৰিছিল আৰু তেওঁ তাত লগা যিসমূহ বেটিং অৰ্থাৎ জুৱা যিসমূহ আছিল সেই জুৱাৰ তদন্ত কৰিছিল পৰৱৰ্তী সময়ত কিন্তু তেওঁক এই তদন্তৰ দায়িত্বৰ পৰা অব্যাহতি দিয়া হৈছিল জুৱাত জড়িত লোকৰ পৰা তেওঁ টকা পইচা লোৱা বুলি এটা অভিযোগ উত্থাপন হৈছিল আৰু তাক প্ৰমাণিত হোৱাৰ পাছত তেওঁক তাৰ পৰা বিষয়া হিচাপে অব্যাহতি দিয়া হৈছিল আনফালে 2019 চনত তেওঁ সেই অভিযোগৰ পৰা মুকলিও হৈছিল দুখমুক্তও কৰি দিছিল আদালতে আৰু সেই সময়ত যেতিয়া মহেন্দ্ৰ সিং ধোনীৰ ওপৰত 2014 চনত তেখেতে এই আৰোপ কৰিছিল যে তেখেতে ইয়াত মেচ ফিক্সিং কৰিছে 100 কোটি টকাৰ মানহানি গোচৰ দিছিল মহেন্দ্ৰ সিং ধোনীয়ে তেওঁৰ ওপৰত জি সম্পথৰ ওপৰত আৰু তাৰ পাছত আদালতৰো কাষ চাপিছিল আৰু সেই আদালতৰ শেহতীয়া এয়া ৰায় যে এওঁ জেলত যাব লাগিব 30টা দিন সময় পাব নিজকে প্ৰমাণ কৰিবলৈ যদিহে সেয়া ভুৱা প্ৰমাণিত হৈ থাকে তেন্তে তেওঁ 15 দিনৰ জেললৈ যাব লাগিব 100 কোটি টকা মানহানিটো দিবই লাগিব আৰু বিষয়টোক লৈ আপোনাৰো আমি প্ৰতিক্ৰিয়া জানিব বিচাৰিম কমেণ্ট যোগে জনাব পাৰে আপোনাৰ কি প্ৰতিক্ৰিয়া আৰু বিশেষ সম্প্ৰচাৰৰ পৰা মই কৃপাঞ্জলে বিদায় লওঁ নমস্কাৰ